নমস্কাৰ। আজি স্বাধীনতা দিৱসৰ প্ৰাকক্ষণত মই আপোনালোকৰ আগত এটি স্বৰচিত কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। তাত যদি কিবা ভুল ভ্ৰান্তি হয় ক্ষমা কৰে যেন। কবিতাৰ শিৰোনাম দেশৰ ভৱিষ্যতলৈ এটি আহ্বান। দেশৰ ভৱিষ্যতলৈ এটি আহ্বান, তই ৰাখিবই লাগিব দেশৰ মান, লাগিলে দিবি নিজৰ প্ৰাণ। আইৰ বুকুত তেজৰ চেকুৰা দেখি তোৰ জানো বুকুত মৰা নাই হান? কিয় তেনেহ'লে গাৱ তই দেশ প্ৰেমৰ গান? দেশৰ ভৱিষ্যতলৈ এটি আহ্বান। তোৰ সপোনৰ সুৱদি গান, তোৰ উৎসাহৰ উৎফুল্লিত জুৰি জান, বোৱাই দে আজি আইৰ কোলালৈ। তোক লৈ গৌৰৱান্বিত হ'ব এই দেশ মাতৃকালিলৈ। তোৰ প্ৰাণতেই বিলীন হ'ব এই দেশৰ প্ৰাণ। দেশৰ ভৱিষ্যতলৈ এটি মাথো আহ্বান। মৰম দান নিৰীহ প্ৰাণ দেশৰ মান আৰু এই আটাইবোৰ তোৰ অভিমান। জীৱনৰ প্ৰতিটো পুৱাতে মনত পেলাবি এই দেশৰ স্বাভিমান। দেশৰ ভৱিষ্যতলৈ এই মাথো মোৰ এক সৰু আহ্বান। ধন্যবাদ।